নমস্কাৰ বন্ধু বান্ধৱীসকল আকৌ লৈ আহিছোঁ আজি নতুন এটি ভিডিঅ' আশা কৰোঁ চাই ভাল পাব আৰু শেষলৈকে চাব দেই। এইফালে গুণগুণ মই পথাৰত কি কৰিছোঁ চাওকচোন। আজি সৰু সুৰাকৈ পিকনিক এটি মানিছোঁ। ঘৰৰ কাষৰে এইকেইগৰাকী লগৰ হয়। এয়া হৈছে ৰূপালী, পচলা কাটি আছে দেখিছে, ঝাল ভাজি বনাবলৈ। ৰূপালীক বোলো মই বোলো হাই কৈ দিয়া কিহেৰে হাই কৰিব চাব দেই আপোনালোকে। এইয়া চক কটাৰীয়া হাই কৰি দিলে দেই, আপোনালোকক বেয়া চাই নাপাব। এইফালে হৈছে তুলু, তাৰপিছত এয়া দেখিছে ৰচুন আদা জলকীয়া খুন্দি আছে। এই হৈছে বৰষাহঁতৰ ঘৰৰ পিছফালে খাই দিলোঁ আৰু পিকনিকটো। তাৰপিছত এয়া অমিতা আৰু আলুৰ লগতে মাংস ভাজিখিনি বনাম আজি। বনাব আৰু গোটেইকেইজনী মিলি লগে ভাগে বনাম বুলি আশা কৰিছোঁ। যিহে নেকি ল'ৰা ছোৱালীবিলাকৰ পৰীক্ষাৰ মাজতে সময় অকণমান উলিয়াই বোলো মানে ঘপককৈ দূৰত যাবলৈ দিগদাৰ হয়, সেইবাবে আৰু আমি ঘৰৰ পিছফালে মানে পোৱালিখিনিক লৈ আৰু অকণমান কেইটিক লৈ এয়া পিকনিক খাবলৈ যা যোগাৰ চলাইছোঁ। এইফালে মিতালী মাংস ভাজি এয়া বনোৱাত লাগি আছে পুৰা। তাৰপিছত হাই হেল্ল' কৈছে দেই আপোনালোকক, বাপেকে হেতাই কৰি দিলে আৰু উপায় নাই আৰু। এইফালে ঝাল ভাজি বনাবলৈ এক্সট্ৰাকৈ উলিয়াই থৈছোঁ পিঁয়াজ আৰু মাংস। তাৰপিছত এয়া পথাৰত জুই জ্বলাইছোঁ, চকী মজাকৈ জ্বলিছে। তাৰপিছত এইফালে চাওক পৰিৱেশটো কি ধুনীয়া, সোণালী পথাৰৰ মাজতে আমি এয়া পিকনিক কৰি দিলোঁ আৰু দেই। তাৰপিছত গোটেইফালে ধান এয়া মাজতে এইখিনি ধান ডালে আৰু বৰষাহঁতৰ। তাৰপিছত এইফালে বৰষাহঁতৰ ঘৰটো বেক চাইডে খাই দিলোঁ। সৰুটো সিহঁতৰ ভুল গছজোপা, আমাৰ ঘৰটো কিন্তু আঁৰ কৰি থৈছে। এইফালে জহা চাউলৰ ভাত মানে কুকাৰতে ঘৰতে বনাই লৈ আহিছোঁ। এইফালে চাওক বৰষাই থোৱা সাজ, চেপা নাই কিন্তু দেই, ঠাণ্ডাত একদম অকৰা লাগি আছে আৰু এয়া চাওক একদম বৰা চাউলৰ সাজ। এয়া দেখিছে একদম চেয়া দিয়া বৰা চাউলৰ সাজ। প্ৰথমবাৰত হৈছে, সেইকাৰণে বোলে আজি লগৰকেইজনীকে খুৱাই চাওঁচোন বোলে এয়া। তাৰপিছত মোক চাকিবলৈ দিলে ধুনীয়াকৈ, এয়া চাকিবলৈ আৰু আৰম্ভ কৰিলোঁ। সেই নেকি মাইকী মানুহ প্ৰায়ভাগ মানে ল'ৰা ছোৱালী স্কুল গৈ থাকিলে, কলেজ গৈ থাকিলে ঘৰতে সোমাই থকা হয়, ওলাই যাবও পটককৈ প্ৰগ্ৰেম চগ্ৰেম নিমিলে মতা মানুহৰ নিচিনা। সেই আৰু ঘপককৈ মানে প্ৰগ্ৰেমটি পতা হ'ল আৰু। তাৰপিছত বোলে দূৰত নাযাওঁ, ঘৰৰ পিছফালে খাই দিওঁ। ঠিক আছে হ'ব তেনে বোলো। সাজখিনি চেপা মেলা হৈ গ'ল আৰু দেই, ওলালেগৈ আৰু। তাৰপিছত এইফালে চেলফি টাইম দেখিছে, চেলফি নমৰাকৈ থাকিব পাৰি জানো। আমাৰ মোক গুণগুণক এয়া ফটো মাৰি দিবলৈ ক'লোঁ, ফটো মাৰি দিয়া যিহে নেকি অহা বছৰ চাবলৈ হ'ব, স্মৃতি হিচাপে থাকি যাব। সেয়েহে আৰু এয়া আমাৰ টাইম হ'লগৈ আৰু প্ৰায় গধূলি নহয় আৰু আবেলি হ'লগৈ। গোটেইকেইজনী এয়া মানে অকণমানখিনিক ভাত খোৱালোঁ, তেতিয়া ভিডিঅ' কৰিব নহ'লে মানে গোটেইখিনি খাই বৈ আজৰি হৈ আমি কেইজনী বহিলোঁ। গাইজ আমি ভাত খাব লৈছোঁ দেই, বাঢ়ি ল'লোঁ ধুনীয়াকৈ আৰু বেলি এয়া পৰিব হ'ল। ভাত জহা চাউলৰ ভাত বৰষা খাইছা? তুলুৱে খাইছে, কাঁহীখন সৰু হ'ল আমাৰ তুলু বাইদেউ, বহুত দুখৰ বিষয়। সেইফালে মইনা খাইছে, ৰূপালী খাইছে। আমি কেইজনী আৰু থুলমূলকৈ ভিডিঅ' এনেকৈ মানে পিকনিকৰ ভিডিঅ' বনালোঁ আৰু চাব আৰু দেই। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু। তুমি কৈ দিয়াচোন তোমাৰ ফ্ৰেণ্ডছবিলাকক। মজা লাগিছে একদম খাই। লাইক কমেণ্ট সেইটো ক'বলৈ কৈছোঁ। লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব দেই। অঁ সেই আৰু পিকনিক এনেকৈ উপভোগ কৰিলোঁ, মজাই বেলেগ। নেচাৰেল বিউটিত খাইছোঁ ভাতটো। জহা চাউল লাজ কৰিছে চা বৰষা। এতিয়া মই খাইছোঁ, নহ'লে অকল সিহঁতক দেখাইছিলে বেয়া পাব যে। জ্বলাটো নাইকিয়া হ'ল, সেইটোৱে বেলেগ। আৰু ৰঙা জলকীয়াটো নাই। সেইটো আৰু নেপালী ন? জলকীয়া একো জ্বলাই নাই, অকণমান খাইছিলোঁ।